এইবাৰ মেট্ৰিক পৰীক্ষাৰ ফৰ্ম ফিল আপ হ'ব অক্টোবৰ মাহত অক্টোবৰ মাহত ফৰ্ম ফিল আপ হৈ যোৱাৰ পিছত ফেব্ৰুৱাৰী মাৰ্চলৈকে অসমৰ গাঁওসমূহত আমি নিশাৰ স্কুল নাইট স্কুল অৰ্থাৎ সেই গাঁৱৰ যিজন বি এ বি এছ চি পাছ কৰা ল'ৰা ছোৱালী আছে সেইজনে গাঁৱৰ ল'ৰা ছোৱালীখিনিক বিদ্যালয় পাৰ হৈ যোৱাৰ পিছত একত্ৰিত কৰি তেওঁলোকক স্পেচিয়েল ক্লাছ কৰাৰ ব্যৱস্থা কৰক কোনোবাই শব্দটো টিউশ্যন ক'ব কিন্তু মোৰ মতেদি সেইটোক টিউশ্যন নকয় সেইটোক যদি সেইটোক টিউশ্যন হয় তেনেহ'লে গ্ৰীষ্মকালীন যিমান কেম্প হয় সেইবিলাকেও টিউশ্যনৰ আখ্যা পাব ইয়াত প্ৰফেশ্যনেল কাম কম থাকিব ইয়াত ব্যৱস্থা হ'ব যে স্কুলত যিমানখিনি পঢ়াব ধনী ল'ৰা ছোৱালীবিলাকে যদি মানুহৰ ঘৰত গৈ কাৰোবাৰ টিউশ্যন মাষ্টৰ থাকে আমি গাঁৱৰ অংগনবাদী কেন্দ্ৰটো গাঁৱৰ স্কুলখনক ব্যৱহাৰ কৰিম যাতে গাঁৱৰ চাৰিজন শিক্ষিত ল'ৰাই সেই গাঁৱৰ মেট্ৰিকৰ কেণ্ডিডেটবিলাকক স্পেচিয়েলি পাঁচ মাহৰ কাৰণে পঢ়ুৱাব পাৰে আৰু তাৰ কাৰণে এইবাৰ আমি প্ৰতিজন মেট্ৰিকৰ কেণ্ডিডেটৰ বিপৰীতে তিনিশ টকাকৈ বাজেট ৰাখিছোঁ শিক্ষকসকলক আমি প্ৰত্যক্ষভাৱে দিম বা ছাত্রসকলের য